পুলিচিঙৰ বিৰুদ্ধে কোকৰাঝাৰত কেইবাটাও সংগঠনৰ প্ৰতিবাদী সমদল। মৰেল পুলিচিঙৰ মূল খলনায়ক ৰজব মণ্ডলক গ্ৰেপ্তাৰৰ দাবী। কোকৰাঝাৰ সদৰ থানাৰ অন্তৰ্গত মাগুৰমাৰীত বিগত 3 আগষ্টত সংঘটিত অমানৱীয় মৰেল পুলিচিঙৰ ঘটনাৰ সৈতে জড়িত মূল খলনায়ক ৰজব মণ্ডলক অতি শীঘ্ৰেই গ্ৰেপ্তাৰৰ দাবীত সোমবাৰে কোকৰাঝাৰ চহৰত কেইবাটাও সংগঠনে তীব্ৰ প্ৰতিবাদ সাব্যস্ত কৰাৰ লগতে প্ৰতিবাদী সমদল উলিয়ায়। কোকৰাঝাৰ চহৰৰ ৰাকমিল পথাৰৰ পৰা জিলা উপায়ুক্তৰ কাৰ্যালয়লৈ উলিওৱা উক্ত প্ৰতিবাদী সমদল কাৰ্যসূচীত এভিএমচু এডচু নেমচুৰ লগতে পাটন বড়ো ভলণ্টিয়াৰ্ছ ফৰ্চৰ নেতাকৰ্মী আৰু সদস্যসকলেও অংশগ্ৰহণ কৰে। প্ৰতিবাদী কাৰ্যসূচীৰ জৰিয়তে উপৰোক্ত সংগঠনৰ নেতৃবৃন্দই অসমৰ মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মা, বি টি আৰৰ মুখ্য কাৰ্যবাহী সদস্য প্ৰমোদ বড়োৰ উপৰিও ৰাষ্ট্ৰীয় জনজাতি আয়োগ আৰু সংখ্যালঘু আয়োগলৈকো জিলা উপায়ুক্তৰ জৰিয়তে স্মাৰক পত্ৰ প্ৰেৰণ কৰে। আজিৰ এই প্ৰতিবাদী সমদলত অংশগ্ৰহণ কৰা প্ৰতিটো দল সংগঠনক এ বি এম চি কোকৰাঝাৰ জিলা সমিতিৰ মজিয়াৰ পৰা ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু আপোনালোকে সকলোৱে দেখিছে আমাৰ যি আজিৰ এই প্ৰতিবাদী সমদল, এই প্ৰতিবাদী সমদল কোনো জাতি কোনো ধৰ্মক লক্ষ্য কৰি নহয়, আমাৰ এই প্ৰতিবাদী কাৰ্যসূচী হৈছে যিসকল দুৰ্বৃত্ত যিসকল দুষ্কৃতিকাৰীয়ে অশান্তিৰ বীজ সৃষ্টি কৰিব বিচাৰে তেখেতসকলৰ বিৰুদ্ধে আমাৰ এই সংগ্ৰাম। আৰু এই সংগ্ৰাম আমাৰ অব্যাহত থাকিব যেতিয়ালৈকে এই ৰজব মণ্ডলক গ্ৰেপ্তাৰ কৰা নহ'ব। আমি কোকৰাঝাৰ আৰক্ষীক আহ্বান জনাইছোঁ, আমি যিদিনা এই ঘটনা হৈছিলে সিদিনাৰ পৰা কোকৰাঝাৰ আৰক্ষীৰ লগত সহযোগিতাত আছোঁ। আৰু যিসকল কাল্পিত ইয়াত জড়িত, ইয়াৰ মূল আৰোপী হৈছে ৰজত মণ্ডল, লগতে আৰু বহুকেইজন আৰোপী ইয়াত আছে, তেখেতসকলক অতি সোনকালে গ্ৰেপ্তাৰ কৰিব লাগিব আৰু যিসকল ভুক্তভোগী পৰিয়াল তেখেতসকলে ন্যায় পাব লাগিব। লগতে আমাৰ এই বিটিচিখনত বৰ্তমান শান্তিয়ে বিৰাজ কৰিছে, কিন্তু এইসকল দুষ্কৃতিকাৰীয়ে আমাৰ বিটিচিখনক অশান্তিৰ বীজ সৃষ্টি কৰিব বিচাৰি আছে, বিটিচিখনক অস্থিৰ কৰাৰ পৰিৱেশ সৃষ্টি কৰিব বিচাৰি আছে। গতিকে তেখেতসকলক অতি সোনকালে যাতে কোকৰাঝাৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰি আইনৰ দ্বাৰা যাতে কঠোৰ শাস্তিৰ ব্যৱস্থা কৰে তাৰ বাবে দাবী জনাইছোঁ। আৰু অশান্তিৰ বীজ যাতে সিঁচিব নোৱাৰে তেনেকুৱা পদক্ষেপ ৰখাৰ বাবে কোকৰাঝাৰ জিলা প্ৰশাসনক আহ্বান জনাইছোঁ।